मैं तय मातिम और तय मोक तय मातिबि हबने मैं मुकुद्दा और राधिकार मुखर तर सकोबूर कथा शुनीस मैं बहु अपेक्षा रही तय मोक विचारी मोर तक लग पा बहुत मन गई आज मोर हेपा पूरण हल सगर आकाश और सगर दौरे आम भल बंधु हम पारिम पार शुनी तय बड़ अकलरिया जी जन मन कथा बुझा बंधु आओ हेराल सगर तर कथि शुनार मोर जीवन तुर एडोखर ठा उलिया थी तय मोक आकाशर ठाईडोखर दु ना तथा मन कथा कब पर जो बंधु स्थान तो दु पारि पारिम तुरत नमार आकाश बहुत मिल आसे अक चेहरा तो नितर मन तो एक कथबूर एने के कह गम पाने एक मुहूर्त सी सकुके आपन कर लो पारे तो कान्दिश क्यों माने भगवानक धन्यवाद दिसो भगवान मोर मन कथा बुझी पाले बुझ आज आकाशर निचिना एक बंधु मोर जीवन में पठा दिल आकाशर दरे मोर जीवन तुक स्थान दी पार कि तय आकाशर दरे स्वार्थपर हम नब स्वार्थपर एदिन सी मो स्वार्थपर हो इतना अकलरिया कर गुस ग तय मूक एने के आधाते एरी नजा आज के मैं मोर मन तो स्थिर करो एबार बंधुक हेरवार दुख मोर यह अंतरखने और केतियाओ सह्य कर बंधु केतियाओ एरी नजाओ मैं सदा तुर हाथ थकिम बाबली ओ बाबली कोले नो जाए जोनी ओ बाबली खुड़ी खुड़ी बाबली तुमी तुमी कार लगत आहिला अकले आहिसु खुड़ी अकले क्यों आहिला तुमी यालो अहा कथा तो घरत गम पाइले गम नपाय खुड़ी गम पाले मुक याले केतियो आहिबोले नि दिए मोर तत थी अलपो भल नागे गुस खुड़ी तथापि तो बाबली तुम एने नागिसे माहते तुम गाली पार गाली पार पार मैं तुम ऊर मैं क्या बाधा दी नारे मैं रबास मैं बहुत क्या आनीस जा गल नेकि कि हल ज्योति बाबली विचारी पा ना जानो कौन फाले गल हेरी आयुषक फोन करकसुन तारगते गई कि जानी देखो गम पाल मैं बाबलिक राधिकाहत घर फाले जो देखी के राधिकाहत घर लेकिन जाना तो राधिका घर फाले माने बाबली हम लगे ए मैं दिया हेरी बाबली राधिकार कथा के गम पाले मैं जानो मैं कैसे निकी खुड़ी मैं इतना कथा गम पाई मोर मा देता भल मानु नबू तुम कि कैसा बाबली नजर घर मानुक इतना दिले हेन ने ना बाबली निजर मा देर कथा तैने कब नपाय नोर खुरा मा देते बहुत बेहद मैं खुरार फुरीबले गेलिले
ধেমালি করলে মা দেউতা আহি পেলাই মোক ঘর সদায় গালি দিছিল। নিজৰ খুড়াকে মা দেউতাই ভাল নাপালে, তোমাকনো কেনেকে পাব? তুমি তো বেলেগৰ ঘৰ পাহে আমাৰ ঘৰলৈ আহিছা। নাপায় বাবলি, মা দেউতাৰ কথা বেয়াকে নকবা। মই খুড়াৰ লগত খেলা ধূলা কৰাৰ বাবে ফুৰাৰ বাবে সেইকাৰণে তো মোক নবোদয় স্কুললৈ পঠালে। তুমিয়ে কোৱাচোন, নিজৰ মানুহৰ লগত খেলিলে ফুৰিলে কিবা বেয়া কথা নেকি? মই ঘৰ থাকোঁতে দেখিছোঁ নহয় খুড়াক সৰু সৰু কথাতে ভুল উলিয়াই গালি পাৰে। মোৰ খুড়া বেয়া মানুহ নহয়তো, বেয়া কথা নকয়, কেতিয়াও কাৰো লগত কাজিয়া নকৰে। তথাপিও খুড়াক চবেই কিয় বেয়া পায়? খুড়াইতো কোনোদিন মোক বেয়া কথা শিকোৱা নাছিল, খেল ধেমালি কৰাৰ মাজতে পঢ়াৰ কথাও কৈ থাকে। ভাল কাম কৰিলে এইবোৰ থাকেও বাবলি। অঁ, আৰু এটা কথা, খুড়াক গুৱাহাটীলৈ মা দেউতাহে পঠিয়াইছিল, খুড়াৰ এই ঘৰখন আৰু গাঁওখন এৰি যাবলৈ একেবাৰে মন নাছিল। জানো বাবলি, দেউতা তই এইখিনি পালিহি যে। দেউতা তই ঘৰত নোকোৱাকে ইয়ালে কিয় আহিছ? ৰাধিকা, তুমি যে ইয়াত থাকা বাবলিয়ে কথাটো কেনেকৈ গম পালে? নে তুমি এতিয়া ইয়ালে মাতি আনিছ? খুৰীয়ে মোক ইয়ালে অনা নাই, মই নিজে অকলে আহিছো। তুমি যি টি কথা নকবা, এতিয়া তুমি ডাঙৰ হৈছা, যি ইচ্ছা তাকে নকৰিবা। বলা ঘৰলৈ বলা, মায়ে চিন্তা কৰি আছে। ৰাধিকা, হলেও এইবাৰৰ পৰা এই কেনেকৈ ইয়ালে মাতি নানিবা, অশান্তিবোৰ নহ'লেই ভাল। আহ যিমানে ডাঙৰ হৈ আহিছে সিমানে মতলবী হৈ হৈ আহি আছে। বাবলি, তুমি ভিতৰলৈ যোৱা। এইবিলাক যি হৈছে চব আপোনাৰ কাৰণে হৈছে। মই কি কৰিলোঁ? বাবলিক সেই আয়ুষডালৰ লগত আৰু অলপ ফুৰিবলৈ পঠাওক, কি আছে এটাক এইবোৰ কথা ক'লে? অচিনাকি ল'ৰা এটা এখন ঘৰলৈ আনিবলৈ কি দৰকাৰ আছিলে? হেৰি, মোৰ কথা কেতিয়া শুনিবহে আৰু আপুনি? এতিয়া বাবলে প্ৰশ্নৰ ওপৰত প্ৰশ্ন কৰিব, ৰাধিকা সেইখন ঘৰলৈ কিয় গ'ল, কি কথা, যি উত্তৰ দিয়ে দি থাকিব। এজনে গৈ নহ'লে স্কুললৈ থৈ আহকগৈ, ইয়াত থাকিব নালাগে, যি হয় হ'ব তাতে। বাবলি আহিছিল? হয়, এতিয়া মোৰ বেয়াই লাগিছে পৰাণদা। বাবলি অহা কাৰণে তাইক মাক দেউতাকে মাৰধৰ নকৰিলে হয়। তাই সৰু ছোৱালী, তাই মানুহৰ মাজত থকা এই বৈষম্যতাবোৰ বুজি নাপায়। হয় দিয়া। আচ্ছা ৰাধিকা, তুমি আকাশক যিমান ভালকৈ জানা হয়তো আন কোনেও নাজানা। তোমাৰ বাৰু এনেকুৱা কিবা কথা মনত আছে নেকি যি আমাক এই ঘটনাটোৰ বিষয়ে আৰু ভিতৰলৈ সোমাই যোৱাত সহায় কৰিব? কাৰোবাৰ লগত কিবা বেয়া পোৱা পুৰি থকা বুলিতো মোৰ মনত নপৰে পৰাণদা। আজি ইমান দিনে এইখন গাঁৱত থাকি মোৰ উপলব্ধি হৈছে যে আকাশক গাঁৱৰ সকলোৱে ভাল পাইছিলে। আকাশক যদি কোনোবাই বেয়া পাইছিল সেয়া হ'ল তেওঁৰ ঘৰখন। সেয়া ময়ো শুনিছোঁ, সেয়া তুমি কি বুলি ভাবা? চাওক দাদা, আগতে মই ভাবিছিলোঁ মোক বিয়া কৰোৱাৰ বাবে চাগে আকাশৰ ঘৰখনৰ মানুহে বেয়া পাব পাৰে, সেইটো স্বাভাৱিক কথা দিয়কচোন। হয়তো বৌয়েক ককায়েকে আন কোনোবা ঘৰৰ ছোৱালী বিয়া কৰোৱাৰ বাবে ইচ্ছা কৰিছিল, মোক উপযুক্ত বুলি নাভাবিব পাৰে। কিন্তু এতিয়া মই বুজিলোঁ পৰাণদা, মোক বিয়া কৰোৱা আৰু
আকাশৰ ঘৰখনৰ মানুহখিনিয়ে তেওঁক বেয়া পোৱাটোৰ মাজত কোনো মিল নাই। তুমি কিয় কেনেকৈ ক'লা? মই বাবলীৰ পৰা গম পোৱা মতে আকাশক তেওঁৰ ঘৰখনৰ মানুহে ভাল পোৱা নাছিলে। বাবলীৰ লগত ধেমালি কৰা, ফুৰিবলৈ যোৱা, ককায়েক বৌয়েকে বেয়া পাইছিল। বাবলীয়ে মোক নিজে কৈছে পৰণা। হয় নেকি? আনকি বাবলীৰ লগত খেলা ধূলা কৰাৰ বাবে বাবলী ঘৰৰ পৰা নি বৰ্ডিং স্কুলত নাম লগাই দিছিল। মই এতিয়া নিজেই বিপাঙত পৰিছোঁ পৰণা। এদিন মই আকাশৰ পৰা গম পাইছিলোঁ আকাশে নিজৰ ককায়েক বৌয়েক আৰু ভতিজাকক ইমান প্ৰাণ ভৰি ভাল পাইছিলে, কিন্তু ঘৰখনৰ মানুহখিনিয়ে তেওঁ কোনোদিনো ভাল পোৱা নাছিল। সেইটোহে চিন্তনীয় বিষয়। আকাশে সকলোকে ভাল পাইছিল, আনক সহায় কৰি ভাল পোৱা মানুহ এজনক ঘৰখনতে কেনেকৈ শত্ৰু থাকিব পাৰে? মোৰতো এতিয়া মাজে মাজে ভাৱ হয় পৰাণা, আকাশ মুকুতদাৰ নিজৰ ভায়েক নহয় নেকি, নে মাহীমাকৰ সন্তান নেকি? হ'ব, এতিয়া কান্দিব নালাগেচোন। সৰু ছোৱালী ঘৰৰ পৰা ওলাই গ'লে মা দেউতাক কৈ থৈ যাব লাগে নহয় তুমি ক'লৈ গৈছা। তুমি এইটো ভুল কৰিছা কাৰণেহে তোমাক মায়ে থাপৰ এটা মাৰিছে। তোমালোকে যে খুৰীক বেলেগকৈ ৰাখিছা সেইটো জানো বেয়া কাম হোৱা নাই। দেখিছে দেখিছে কেনেকৈ মুখে মুখে উত্তৰ দিছে দেখিছে? তোমালোকে খুৰীক কিয় ঘৰৰ পৰা পঠিয়াই দিলা? খুৰী আমাৰ ঘৰ মানুহ, আমাৰ ঘৰত থাকিব লাগিব। সৰু ছোৱালীৰ মুখত ইমান ডাঙৰ ডাঙৰ কথা কিয় তোৰ? নাপায় বাবলী, তোমাক এইবিলাক কথা প্ৰয়োজন নাই নহয়। আমাৰ ঘৰৰ মানুহখিনি সদায় মিলিজুলি থাকিব নোৱাৰে নেকি? হেৰি কওঁ কিতা যি আকৌ কি কয়? মই আৰু এইবিলাকক বলে নোৱাৰা হৈছো, দিনে দিনে এজনে কথা নুশুনা হৈ গৈ আছে। অ মুকুতদাই মোক ভাল পোৱা বুলি মই ভাবিছিলোঁ, কিন্তু এতিয়া মোৰ ভাৱ হয় যে মুকুতদাই মই থানাত কেছ দিয়াৰ বাবে মোক বেয়া পাবলৈ আৰম্ভ কৰিছে। হয় নেকি? তেখেত মোৰ ওচৰলৈ আহি কেছটো উঠাই লোৱাৰ কথাও কৈছে, কিন্তু মই কেছটো উঠাই নলওঁ বুলি কোৱাত ইয়াৰ পৰা গুচি গ'ল। কিয় তেওঁ নিজৰ ভায়েকৰ কেছটো তদন্ত হোৱাটো বিচৰা নাই সেইটো কথা মই বুজি পোৱা নাই। সেইফালৰ পৰা মোৰো এনে লাগে। আকাশৰ মৃত্যুত এটা ডাঙৰ ৰহস্য আছে। ৰহস্য ফাদিল হোৱাৰ ভয়তে মোকো তেনেকৈ কোৱা নাইতো। ক'ব নোৱাৰো দাদা, মুকুতৰ পৰা মই সেইখিনি আশা কৰা নাছিলোঁ। আকাশৰ মৃত্যুৰ ৰহস্য তোমাতকৈ বেছিকৈ মুকুতে উলিয়াবলৈ ক'ব বুলি ভাবিছিলোঁ। ঘটনাটোৰ পৰা সি কিয় ভালৰি কাটিব খুজিছে মই একো বুজি পোৱা নাই। মই এতিয়া সেইবোৰ কথা ভাবি মোৰ নঘমা আৰু পৰণা, মই এটা কথাহে বুজি পাওঁ, যেনেকৈ নহওক কিয় আকাশৰ মৃত্যুৰ ৰহস্যটো মোক লাগে। মই কাইলৈকে তেওঁলোকৰ থানালৈ মাতিম আৰু সকলোৰে লগত সোধা পোছা আৰম্ভ কৰিম। কিবা সন্দেহজনক কথা থাকিলে বা ঘটনা ঘটা যেন অনুভৱ হ'লে তুমি মোক জনাবলৈ নাপাহৰিব। ঠিক আছে দাদা। লগতে তুমিও সাৱধানে থাকিবা। মোৰ এনে লাগে এতিয়াও তোমাৰ শত্ৰু কমি যোৱা নাই, দিনক দিনে বাঢ়িবলৈহে ধৰিছে। সকলোকে বিশ্বাসত ল'লে বিপদ হ'ব। ঠিকেই কৈছা, ইমান সহজতে এতিয়া মই কাকো বিশ্বাস নকৰোঁ। ঘটনাটো দেখি শুনি মোৰো অনুমান হৈছে। গুড, আহোঁ দিয়া, ভালকৈ থাকিবা। ঠিক আছে।